एदिनिया भ्रमणसूची सामरी लाभलीना बरगोहाँ पुनर उभतिल दिल्ली नतुन दिल्ली जोर पूर्वे संबाद माध्यम सम्बोधन कर जीवन बहु कथा कले लाभलीना बरगोहाँ अलिम्पिक संस्था और बक्सिंग संस्थाय आयोजन कर शुक्रबार विशेष अनुष्ठान राज्य बहु क्रीड़ा संगठक लाभलीना बरगोहाँ सम्बर्धना ज्ञापन कर पितृर बुकुत सुमाय आवेगिक लाभलीना टकियो अलिम्पिकत ब्रोंजर पदक जय करी मात्र एदिनर बाबे अहोमलय अहा लाभलीना बरगोहाँ सम्बर्धना जनाबर बाबे आजि पुवाय महानगरीर होटेल ताज विमानतात अहोम अलिम्पिक संस्था आरो अहोम बक्सिंग संस्थाय आयोजन करे एक विशेष सम्बर्धना सभार दुई आयोजक संस्थार लगते राज्यर आन बहु संगठने सम्बर्धना जनाय लाभलीना बरगोहाँ आरो सम्बर्धना अनुष्ठानर पिछते लाभलीनाय सांबादिकसकलर सैते भाग लय मत बिनिमय अनुष्ठानत प्राय एघंटा दस मिनिट धरि चला सांबादिकर सैते मत बिनिमयर मजते आवेगिक হৈ পৰে লাভলীনা বৰগোহাঁই আৰু তেওঁ পিতৃ টিকেন বৰগোহাঁই মঞ্চতে উচুপি উঠে পিতৃকন্যা আবেগিক হৈও অতি গহীন গম্ভীৰভাৱে সাংবাদিকৰ প্ৰশ্নৰ উত্তৰ দি যায় লাভলীনাই বিশ্ব ৰেংকিংৰ তৃতীয় স্থানত থাকি দ্বিতীয় স্থানৰ চীন টাইপেৰ খেলুৱৈক কেনেকৈ পৰাজিত কৰিছিল সেই কথাও উল্লেখ কৰে সফল খেলুৱৈগৰাকীয়ে যোনজনী ছোৱালীৰ লগত মই কোৱাৰ্টাৰ ফাইনেল খেলিছিলোঁ তেওঁৰ লগত মই চাৰিবাৰ হাৰিছিলোঁ তেওঁৰ কাৰণে মোৰ মেণ্টেলি অলপ ষ্ট্ৰেছ আছিলে কিন্তু মই ভাবিছিলোঁ যে এইবাৰ মই নিজকে প্ৰুভ কৰিব লাগিব আৰু ছেমি ফাইনেলত যোনজনী ছোৱালীৰ লগত আছিলে তাইৰ লগতো সিমানেই প্ৰতিখন বাউতেই মোৰ কাৰণে বহুতেই বেছি টাফ আছিলে আৰু মই সেইটো কথা গমো পাইছিলোঁ যে হ'ব বুলিও ছেমি ফাইনেলখনো তেনেদৰে টাফেই আছিলে কিন্তু মই ভাবোঁ যে তাইক মই মাৰিব নোৱাৰাকৈ নহয় মই নিশ্চয় তাই মাৰিব পাৰিম কাৰণ মোৰ নিজৰ কম্পিটিশ্যন মোৰ নিজৰ লগতহে মই তাইৰ লগত হাৰি তাইৰ কাৰণে মোৰ বেয়া পাম এনেকুৱা একো নাই কাৰণ তাই মোৰ ভুলখিনি দেখাই দিছে মই আৰু বেছি ষ্ট্ৰং হ'ব লাগিব মই এইটো বুজি পাইছোঁ লাভলীনাই ক'লে দেশত পাঠ্যক্ৰমৰ ভিতৰত ক্ৰীড়া অন্তৰ্ভুক্ত কৰাৰ প্ৰয়োজনীয়তাৰ কথা আমি নিজেও চিন্তা কৰোঁ যে আমাৰ ইণ্ডিয়াত কিয় মেডেল ইমান কম আহে আৰু বাকী কাণ্ট্ৰিখিনিত কিয় ইমান বেছি মেডেল আহে আমাৰ ইণ্ডিয়াত কিছুমান প্ৰব্লেম আছে যেনেকৈ স্পৰ্টছৰ বিষয়ে এডুকেশ্যন ছিষ্টেমটোত স্পৰ্টছৰ বিষয়ে একো নলেজেই নাপায় খেলি গৈ থাকে কিন্তু কি খেলিব লাগে কেনেদৰে ট্ৰেইনিং কৰিব লাগে তাৰ বিষয়ে একো ভালদৰে নাজানে স্পৰ্টছৰ আমাৰ হাৰ্ডৱৰ্ক বাকী কাণ্ট্ৰিতকৈ আমাৰ ল'ৰা ছোৱালীখিনিয়ে হাৰ্ডৱৰ্ক বহুত বেছি কৰিব পাৰে কিন্তু আমাৰ পেৰেণ্টছখিনিয়ে তেওঁলোকক সেইখিনি ভয় কৰে যে কেৰিয়াৰ কেনেকৈ বনিব কাৰণ একো কাৰ ওপৰত বিশ্বাস কৰিব সেইটোৰ ওপৰত গ্ৰেজুৱেশ্যন ল'বৰ কাৰণেও একো ছিষ্টেম নাই তো যদি এডুকেশ্যন ছিষ্টেমটোত স্পৰ্টছৰ এটা ছাবজেক্ট কম্পালচৰি হিচাপে কৰি দিয়া হয় তেনেহ'লে মই ভাবোঁ যে এতিয়া নহ'লেও আৰু দহ বছৰৰ পিছত আমাৰ ইণ্ডিয়াৰ পৰা ইমানেই মেডেলিষ্ট ওলাব যে বাকী কাণ্ট্ৰিখিনিকো বিট কৰিব পাৰিব কাৰণ আমাৰ ইণ্ডিয়াত ইমানেই টেলেণ্ট আছে ৰাজ্যৰ কণ কণ শিশু কিশোৰসকলক লগ কৰি নিজৰ ব্ৰঞ্জৰ পদক স্পৰ্শ কৰিবলৈ দিয়া আকাংক্ষাৰ কথাও ক'লে লাভলীনাই মই আকৌ অসম উভতি অহাৰ পিছত এদিন মই গোটেই আমাৰ অসমৰ যোনখিনি সৰু ল'ৰা ছোৱালীখিনিক মই এবাৰ লগ কৰিম ভাবিছিলোঁ গোটেই এটা যাতে এনেকুৱা প্ৰগ্ৰাম কৰে য'ত যাতে গোটেই অসমৰ সৰু ল'ৰা ছোৱালীখিনিক যাতে মই লগ পাওঁ তাত মই সকলোকে মোৰ মেডেলটো এবাৰ টাচ কৰাই সকলোৱে যাতে টাচ কৰিব পাৰে শুকুৰবাৰৰ পুৱাৰ অনুষ্ঠানতে ক্ৰীড়ামন্ত্ৰী বিমল বৰাই মুখ্যমন্ত্ৰীৰ ঘোষণা অনুসৰি লাভলীনাৰ পাঁচগৰাকী প্ৰশিক্ষকক দহ লাখ টকাৰ চেক লাভলীনা বৰগোহাঁইৰ হাতত প্ৰদান কৰে অসম অলিম্পিক সন্থাই লাভলীনাক তিনি লাখ টকা প্ৰদান কৰাৰ লগতে অসম ইলেক্ট্ৰনিক মিডিয়া স্পৰ্টছ জাৰ্ণেলিষ্ট এছ'চিয়েশ্যনেও লাভলীনা বৰগোহাঁইক এই অনুষ্ঠানতে সম্বৰ্ধনা জনায় সাংবাদিকৰ সৈতে মত বিনিময়ৰ পিছতে এদিনীয়া ভ্ৰমণসূচী সামৰি দিল্লী অভিমুখে ৰাওনা হয় লাভলীনা নতুন দিল্লীত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশ লোৱাৰ পিছতহে লাভলীনা গৃহভূমিলৈ ঘূৰি আহিব পাৰিব কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিপুল বৰ্মন নিউজ 18 অসম নৰ্থ ইষ্ট